নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল অহা সাত জুনৰ পৰা অনুষ্ঠিত হ'বলৈ গৈ আছে দ্য আল্টিমেট টেষ্ট ডব্লিউ টি চি দুহেজাৰ তেইছৰ ফাইনেল ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজত গতিকে সকলো অধিৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে আই পি এল শেষ হোৱাৰ পাছত কোনো ক্ৰিকেটিং একচন নাই হোৱা ইণ্ডিয়াৰ গতিকে চিধাই সকলোৱে ডব্লিউ টি চিলৈকে ৰখি আছে ডব্লিউ টি চি চাম বুলিয়ে ৰখি আছে অপেক্ষা কৰি আছে আৰু নিশ্চিতভাৱে এটা ডাঙৰ আই চি চি ইভেণ্ট টেষ্টৰ বেষ্ট কোন হ'ব সেইটো জনাৰ আটাইতকৈ বেষ্ট উপায়টোৱে হৈছে ডব্লিউ টি চি ফাইনেল আগতে নাছিলে ডব্লিউ টি চি ফাইনেল এবাৰ ইণ্ডিয়াই এবাৰেই হৈছিলে ইয়াৰ আগত সেইবাৰ আপোনালোকে দেখিলে যে নিউজিলেণ্ডৰ লগত লজ্জাজনকভাৱে পৰাস্ত হ'বলগীয়া হৈছিলে আৰু এতিয়া পুনৰ অষ্ট্ৰেলিয়াৰ লগত হৈছে খেল আৰু খেলখন কেনিংটন অভেলত হ'ব ইংলেণ্ডত হ'ব না অষ্ট্ৰেলিয়াত হ'ব না ইণ্ডিয়াত হ'ব খেলখন চিধাই হ'ব ইংলেণ্ডত গতিকে এডভান্টেজ তেনেকৈ নাথাকে কিন্তু অষ্ট অষ্ট্ৰেলিয়াৰ অলপ এডভানটেজ এটা থাকিব এইটো কাৰণে থাকিব যে কাৰণ তেওঁলোকে যিবিলাক পেচ ফ্ৰেণ্ডলি উইকেট সেইবিলাকতে খেলে তেওঁলোকৰ নিজৰ যদি ঘৰত আপোনালোকে চাবলৈ যায় অষ্ট্ৰেলিয়াৰ যিবিলাক পিটছ হয় সেইবিলাক পেচ ফ্ৰেণ্ডলি উইকেটেই হয় তাত স্পিনাৰৰ ইমান গুৰুত্বপূৰ্ণ ভূমিকা নাথাকে প্ৰেছাৰে বেছি উইকেট লোৱা দেখিবলৈ পোৱা যায় গতিকে ইংলেণ্ডতো প্ৰায় একেধৰণৰে দেখিবলৈ পোৱা যাব প্ৰেছাৰৰ বাবে সহায় দেখিবলৈ পোৱা যাব পিটছসমূহত আৰু লগতে বাউন্স বেছিকৈ দেখিবলৈ পোৱা যাব আৰু বিভিন্ন খবৰ বাতৰি এনেকুৱা ওলাই আহি আছে এতিয়া ইতিমধ্যে যিটো অষ্ট্ৰেলিয়া টীমৰ এজন মুখ্য বলাৰ জছ হেজলৱুড জছ হেজলৱুড আঘাতপ্ৰাপ্ত হৈ পেলাই বাহিৰ হৈ গৈছে ডব্লিউ টি চি ফাইনেলৰ পৰা সেইটো ভাৰতৰ বাবে হয়তো বেয়া দিশ নহ'ব ভাৰতৰ বাবে ভালেই দিশ হ'ব কাৰণ এজন অভিজ্ঞ বলাৰ তেওঁলোকৰ নোহোৱা হৈ গ'ল গতিকে সেইটো অষ্ট্ৰেলিয়াৰ বাবে কিন্তু চিন্তাজনক বিষয় জছ হেজলৱুডে কিমান কৰিব পাৰে বলাৰৰ সৈতে সেইটো আপোনালোকে জানে আৰু যদি আমি ক'বলৈ যাওঁ বহুতে এতিয়া এটা প্ৰশ্ন সুধিব যে টেষ্টখন যদি কেনেবাকৈ ড্ৰ হয় টেষ্ট মেচ যিহেতু জানে আপোনালোকে পাঁচদিন চলে ড্ৰ হৈ যায় যদি ফলাফল নোলায় গতিকে তেনে ক্ষেত্ৰত যদিহে এই ডব্লিউ টি চি ফাইনেলখনো ড্ৰ হয় তেতিয়া কেনেকুৱা ধৰণৰ পৰিস্থিতি হ'ব পাৰে বা কেনেকুৱা ধৰণৰ ফলাফল হ'ব পাৰে কি হ'ব পাৰে এই বিষয়ে হয়তো আপোনালোকৰ মনত অলপ সন্দেহ থাকিব পাৰে গতিকে ডব্লিউ টি চি ফাইনেলখন যদি কেনেবাকৈ ড্ৰ হয় তেতিয়া ট্ৰফিটো যিটো পুৰস্কাৰ সেইটো দুয়োটা টীমৰ মাজত ভগাই দিয়া হ'ব দুয়োটা টীমকে জইণ্ট উইনাৰ দি দিয়া হ'ব গতিকে কোনেও তাত জিকিব নোৱাৰিব যদিহে ড্ৰ হয় দুয়োটা টীমকে মানে দুয়োটা টীমে জিকিব আৰু তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা কৰি দিব আৰু যদি আমি ক'বলৈ যাওঁ এতিয়া দুয়োটা টিমৰ কম্পেৰিজন ডব্লিউ টি চি চাৰ্কলটো যিমানখিনি টেষ্ট মেচ হৈ গ'ল যিমানখিনি টেষ্ট মেচ হৈ গ'ল তাৰ ভিতৰত অষ্ট্ৰেলিয়াই কিন্তু টপ কৰিবলৈ সক্ষম হৈছিলে ইণ্ডিয়াই ছেকেণ্ড পজিশ্যনত থাকিবলৈ সক্ষম হৈছিলে আৰু ডব্লিউ টি চি চাৰ্কুলটোত যোনে প্ৰথম আৰু দ্বিতীয় স্থান দখল কৰে তেওঁলোকৰ মাজতে ফাইনেল এখন অনুষ্ঠিত হয় গতিকে এইবাৰ এক নম্বৰত কিন্তু অষ্ট্ৰেলিয়া আছিলে দুই নম্বৰত ইণ্ডিয়া আছিলে গতিকে ইণ্ডিয়াই ফাইনেলখন জিকি আকৌ মানে যিটো দুই নম্বৰত থাকিলে সেইটো মানে এক নম্বৰলৈ যাব বিচাৰিব যদি ফাইনেলখন জিকি আৰু ফাইনেলখনতো মেইন হয় ন বাকী এতিয়া আহিলোঁ প্লেয়াৰৰ কথা চুভমান গিল ইণ্ডিয়াৰ কাৰণে টেষ্ট মেচত আমি যদি ক'বলৈ যাওঁ তেখেতে অষ্ট্ৰেলিয়াৰ লগত এবাৰ যিকোনো এটা ডাঙৰ চিৰিজ যিকে অষ্ট্ৰেলিয়া নাইণ্টি ওৱান ৰাণ কৰিছিলে সেইটো হয়তো আপোনালোকৰ বহুতৰে মনত আছে গতিকে শুভমান গিলৰ পৰা আশা কৰিব এইবাৰ যাতে হাণ্ড্ৰেড ওলাই তেখেতৰ ফৰ্মটো যিটো দেখুৱাইছে আই পি এল এবাৰ প্ৰাইম ফৰ্ম দেখুৱালে পূৰা সোণালী এটা ফৰ্ম তেখেতে দেখুৱাইছে শুভমান গিলে গতিকে তেনেকুৱা এটা ফৰ্ম আকৌ ডব্লিউ ডি চি ফাইনেলত আহিব দেখুৱাব বুলি সকলোৱে বিচাৰিছে বাকী ৰোহিত শৰ্মাৰ কথা ক'বলৈ গ'লে বাহিৰত খেলা টেষ্টত তেখেতৰ ইমান ভাল ৰান নাই যদিও আশা কৰিব যে এইখন খেলত তেখেতে ৰান কৰক সেইটো সমৰ্থকসকলে আশা কৰিব পূজাৰা পূজাৰ মেইন মানুহ গোটেই খেলখন ধৰি ৰখাৰ ক্ষেত্ৰত গোটেই খেলখন চলাই নিয়াৰ ক্ষেত্ৰত কিন্তু পূজাৰ বহুত ডাঙৰ ভূমিকা থাকে টেষ্ট মেচৰ ক্ষেত্ৰত পূজাৰ মেইন মানুহ হয় গতিকে পূজাৰ ওপৰত বহুত দৃষ্টি নিক্ষেপ কৰিবই বাকী বিৰাট কোহলিৰ কথাটো কিনো ক'ম যেতিয়া ইণ্ডিয়ান টীমটো বিপদত পৰে তেতিয়া সকলো সময়তে বিৰাট কোহলীয়ে আহি পেলাই উদ্ধাৰ কৰিবই লাগে আৰু সেইটো আশা কৰিবই কেনেবাকৈ যদি বিপদত পৰা বিৰাট কোহলিৰ পৰা আশা কৰিব হাণ্ড্ৰেড টু বিৰাট কোহলিৰ পৰা আশা কৰিবই সকলোৱে আজিংকাৰ ৰাহানে ঘূৰি আহিছে টেষ্ট মেচৰ পৰা বাহিৰ হৈ আছিলে কেইদিনমানৰ আগলৈকে আৰু এইবাৰ দেখিছে যে আই পি এলতো অলপ ভালেই ফৰ্ম দেখুৱাইছিলে গতিকে সমৰ্থকসকলে আশা কৰিব যে টেষ্টত তেখেতেও হাণ্ড্ৰেড মাৰিব পাৰে তেখেতেও কিন্তু খেল ধৰি ৰখাই খেল চলাই নিব পৰা যুঁজি যুঁজি খেল চলাই নিব পৰা ক্ষমতাটো আছে তেখেতৰ গতিকে সমৰ্থকসকলে আশা কৰিব যে ৰাহানেও চলক আৰু আমি যদি ক'বলৈ যাওঁ কে এছ ভাৰত আৰু ঈশান কিষনৰ মাজত অলপ খেলি মেলি আছে কোন পায় কোনে নাপায় কোনে পায় কিন্তু কে এছ ভাৰতকে শেহতীয়া সময়ত চান্স দি থকা হৈছিলে ঈশান কিষনৰটো আজিলৈকে টেষ্ট ডেবিউ হোৱাই নাই হয়তো গতিকে কে এছ ভাৰতৰ সেই ক্ষেত্ৰত চান্সটো বেছি বনি যায় বাকী ৰবীন্দ্ৰ যাদেজাটো থাকিবই অল ৰাউণ্ডাৰ হিচাপে ইম্পেক্ট পেলাব বুলি সকলোৱে আশা কৰিছে অশ্বিন এতিয়া থাকে নে নাই নাজানো মই অশ্বিনটো থাকিব চাগে কিন্তু ডব্লিউ টি চি ফাইনেলত আমি যোৱাবাৰ দেখিলোঁ নিউজিলেণ্ডৰ লগত যেতিয়া হৈছিলে বেছিকৈ কিন্তু স্পিন বলাৰ খেলাই ইণ্ডিয়া বিপদত পৰিছিলে আৰু ইংলেণ্ডত যিহেতু এতিয়া পেষ্ট ফ্ৰেণ্ডলিয়ে উইকেট হ'ব তাত স্পিনৰ বাবে ইমান সহায় নাথাকিব গতিকে স্পিন বলাৰ খেলোৱাটো কিন্তু বেছিকৈ আত্মঘাতী হ'ব পাৰে গতিকে মোৰ বোধেৰে এজন স্পিন বলাৰ খেলক হয়তো জাদেজাই খেলক নহয় অশ্বিনেই খেলক কোনো একো সমস্যা নাথাকিব মোৰ বোধেৰে তিনিজন চাৰিজন খেলাই মোৰ মতে দুজন তিনিজন খেলাই মোৰ মতে লাভ নহ'ব অক্সৰকো তেনেকৈ যদি খেলাই এইটো কোনো লাভ নহ'ব কাৰণ বাহিৰত আপোনালোকে জানে যে পেষ্ট ফ্ৰেণ্ডলিহে বেছি উইকেট হয় গতিকে সেইটো আত্মঘাতী হ'ব পাৰে পেষ্ট বলাৰ বেছিকৈ খেলালে একো নাই বাকী আমি যদি ক'বলৈ যাওঁ শাৰ্দুল ঠাকুৰ এইখিনিটো কিন্তু বেটাৰৰ সৈতে প্ৰহাৰ কৰে টেষ্টত আমি দেখিছোঁ অৰ্ধশতকীয় ইনিংছ খেলা টেষ্টত বহুত গুৰুত্বপূৰ্ণ উইকেট লোৱাও দেছোঁ গতিকে শাৰ্দুল ঠাকুৰে কিন্তু বহুত মেইন কিছুমান বেটাৰক আউট কৰি দেখুৱায় উদাহৰণস্বৰূপে যদি আমি ক'বলৈ যাওঁ ষ্টিভ স্মিথৰ যেনেকুৱা উইকেটটো প্ৰয়োজন হ'ল তেতিয়া কিন্তু শ্বাৰ্দুল ঠাকুৰে লৈ ল'ব পাৰে এনেকুৱা এজন বলাৰ হয় শাৰদুল ঠাকুৰ মাজে মাজে আহি বহুত গুৰুত্বপূৰ্ণ উইকেট লৈ লয় গতিকে খেলোৱাটো বিচাৰোঁ আৰু স্বামী আৰু চিৰাজটো থাকিবই স্বামী আৰু চিৰাজৰ কথা ক'বলৈ গ'লে তেওঁলোকতো অভিজ্ঞ হৈছেগৈ শেহতীয়া সময়ত টেষ্ট খেলি খেলি আৰু চিৰাজৰ কথাটো প্ৰথম নিউ বলাৰটো উইকেট লৈয়ে দিয়ে স্বামীয়ে সেইটো কৰিব পাৰিলে ভাল আৰু মুঠতে পে'চ বলাৰসকলৰ এফেক্টিভনেছটো লাগিব মেইনলি পে'চ বলাৰসকলক ইমান বেছি এফেক্টিভ কৰাৰ ক্ষেত্ৰত আমি বিৰাট কোহলীক শ্বেয়াৰ দিবই লাগিব কাৰণ বিৰাট কোহলীয়ে গোটেই পেচ বলাৰ যিমান ভাল খেলিবলৈ আৰম্ভ কৰিছিলে উইকেট ল'বলৈ আৰম্ভ কৰিছিলে গোটেই প্ৰক্ৰিয়াটো কিন্তু বিৰাট কোহলিহে আৰম্ভ কৰিছিলে বাকী যদি আমি অষ্ট্ৰেলিয়ান টিমটোৰ কথা ক'বলৈ যাওঁ অষ্ট্ৰেলিয়াৰ টীমটো কিন্তু ভালেই বেয়া নহয় তেওঁলোকৰ ট্ৰেভি চেডেও কিন্তু ঘৰত ভাল খেলে ইংলেণ্ডতো হয়তো ভাল খেলিব পাৰে আৰু ষ্টিভ স্মিথৰ কথাটো নকওঁৱে ষ্টিভ স্মিথ বিশ্বৰ আগশাৰী বেটাৰ হয় লেজেণ্ডৰ ভিতৰত শাৰীত পৰে ষ্টিভ স্মিথ দেন আমি যদি ক'বলৈ যাওঁ আৰু তেওঁলোকৰ ওচমান শুৱাজা থাকিব ৱাৰ্ণাৰ থাকিব বাকী লাবু চেন থাকিব লাবু চেন সেইজন এজন প্লেয়াৰ অকলে ডেৰশ মাৰিব পৰা অকলে দুশ মাৰিব পৰা প্লেয়াৰ লাবু চেন আৰু ষ্ট্ৰী স্মিথ এই দুজনৰ উইকেটকেইটা মেইন হ'ব এই দুজনৰ কিন্তু আউট কৰাটো মেইন হ'ব বাকী অষ্ট্ৰেলিয়াৰ কিন্তু বহুত যথেষ্ট শক্তিশালী লাইন আপ আছে ইণ্ডিয়াৰো শক্তিশালী লাইন আপে আছে কিন্তু আমি বিচাৰোঁ যে দুয়োটা টিমৰ মাজত ফিফটি ফিফটিয়ে হ'ব আমি বিচাৰোঁ যে যেতিয়া খেল হ'ব ইণ্ডিয়াৰ জিকাটো আমি বিচাৰিম আমি যিহেতু ইণ্ডিয়ান গতিকে ইণ্ডিয়াৰ জিকাটোৱে বাকী এইখন যিখন পিচ কেনিংটন অভেল তাত এতিয়ালৈকে ইণ্ডিয়াই চৈধ্যখন টেষ্ট মেচ খেলিছে চৈধ্যখনৰ ভিতৰত কিন্তু ইণ্ডিয়াই কেৱল দুখনহে জিকিছে আৰু পাঁচখন হাৰিছে বাকী কেইখন ড্ৰ হৈছে বা ন ৰেজাল্ট কিবাকিবি হৈছে চৈধ্যখনৰ ভিতৰত বাকী অষ্ট্ৰেলিয়াৰ কথা ক'বলৈ গ'লে অষ্ট্ৰেলিয়াই এইখন গ্ৰাউণ্ডত আঠত্ৰিছখন টেষ্ট মেচ খেলিছে জিকিছে সাতখন আৰু সোতৰখন কিন্তু তেওঁলোকেও হাৰিছে গতিকে তেওঁলোকৰো ৰেকৰ্ড বেয়া তেওঁলোকে সাধাৰণতে ইংলেণ্ডৰ পিটছেতে ইংলেণ্ডৰ লগতে হোৱা ৰেকৰ্ড এইবিলাক গতিকে দুয়োটা টিমৰ মাজততো নিউট্ৰেল ভেনুত এইটো ভেনুতটো কেতিয়াও খেল হোৱা নাছিলে গতিকে এই দুটা টিমৰ মাজত কেনেকুৱা হয় সেইটো বাৰু বেলেগকৈ চাবলগীয়া হ'ব বাকী আমি যদি আহিছোঁ ম'ষ্ট ৰান দুয়োটা টীমৰ মাজত যেতিয়া খেল হৈছে ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া তেতিয়া তাৰ ভিতৰত ম'ষ্ট ৰাণ কিন্তু কৰিছে ছেত্তেশ্বৰ পূজাৰাই চৌব্বিছখন মেচত তেওঁ দুহেজাৰ তেত্ৰিছ ৰাণ কৰিছে দুই নম্বৰতে বিৰাট কোহলী তেখেতে চৌবিছখন মেচত ঊনৈছশ ঊনাশী ৰাণ কৰিছে ষ্টিভ স্মিথো আছে তাৰ ভিতৰত ষ্টিভ স্মিথে ওঠৰখন মেচত ওঠৰশ সাতাশী ৰান কৰিছে লাবু চেনে নখন মেচত সাতশ আঠ কৰিছে আৰু ৰোহিত শৰ্মাই এঘাৰখন মেচত ছশ পঞ্চাছ কৰিছে ৰোহিত শৰ্মা বাৰু বেছিভাগ ৰাণ ইণ্ডিয়াৰ যি ইণ্ডিয়াৰ ভূমিত খেলা টেষ্ট মেচবিলাকতে আহিছে বাকী উইকেটৰ কথা ক'ব গ'লে নেথন লায়নে এশ ষোল্লটা উইকেট লৈছে দুই দুই দুইটা টিমৰ মাজত হোৱা টেষ্ট মেচৰ ক্ষেত্ৰত আৰু অশ্বিন এশ চৈধ্যটা জাদেজা পঁচাশীটা মিছেল চাৰ্ক ষ্টাৰ্কে চৌ চৌৰাল্লিছটা আৰু মহম্মদ ছামীয়ে চল্লিছটা গতিকে মিছেল ষ্টাৰ্কৰো কিন্তু অৱদান আছে মিছে বিশ্বৰ আগশাৰীৰ মানে বলাৰ হয় মিছেল ষ্টাৰ্ক আৰু আপোনালোকে যদি চায় শেহতীয়া সময়ত তেখেতে না আই পি এল খেলে না কিবা খেলে তেখেতে অকল দেশৰ কাৰণে ফ'কাছ কৰে গতিকে দেশৰ কাৰণে বেছি ফ'কাছ কৰে টেষ্ট মেচত বেছি ফ'কাছ কৰে তেনে ক্ষেত্ৰত কিন্তু মিছেল ষ্টাৰ্কে বেছি ভাল প্ৰদৰ্শন কৰাৰো এটা থল আছে আৰু আমি যদি ক'বলৈ যাওঁ তেওঁলোকৰ অধিনায়ক পেট কামিছেও কিন্তু টেষ্টত বেয়া বলিং নকৰে বাকী হেজল হুড তেওঁলোকৰ নোহোৱা হোৱাত এটা এটা বেয়া কথা হ'ল বাকী যিসকলে সাধাৰণতে শেহতীয়াভাৱে ভাল খেলিছে দুয়োটা টিমৰ মাজত মোৰ বোধে তেওঁলোকে আকৌ ভাল ভাল খেল দেখুৱাব পাৰে চুমমান গ'লে বাৰু অষ্ট্ৰেলিয়াৰ লগত ইমান চিৰিজ খেলা নাই বেছিকৈ খেলা নাই তেখেতৰ কেৰিয়াৰটো টেষ্ট কেৰিয়াৰটো আৰম্ভ হোৱাটো বেছিদিন হোৱাই নাই বাকীসকলৰ কথা বেলেগ গতিকে আশা কৰিছোঁ চুমানে ভাল খেলক আই পি এলৰ ফৰ্মটোকে দেখাওক টেষ্টৰ কথাটো বেলেগ হয় কাৰণ টেষ্টত এতিয়া যিখন পিচত খেল দিব ইংলেণ্ডৰ যি কেনিংটনৰ খেল তাত কিন্তু বেটিং ইমান সহজ নহয় তাত কিন্তু বহুত কঠিন হ'ব ৰাণ কৰিবলৈ বহুত কঠিন হ'ব বল কিন্তু বহুত ৰখাই ৰখাই কিন্তু সংঘৰ্ষ কৰি কৰি খেলিব লাগিব গতিকে টেষ্ট মেচ চোৱাৰ মজাই সেইটো সংঘৰ্ষ কৰি কৰি আগবাঢ়ে প্ৰতিটো মুহূৰ্ততে কি হ'ব কি নহ'ব তাৰ কিন্তু ভয় থাকে এটা যদি উইকেট গুচি যায় কিন্তু খেল কিন্তু ধৰি ৰখাত বিপদ হৈ যায় গতিকে ৰাণ অহাত বিপদ হৈ যায় গতিকে এনেকুৱা ধৰণৰ কথা কিছুমান থাকে টেষ্ট মেচত দুয়োটা টিমৰ মাজত ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া এশ ছখন টেষ্ট মেচ অনুষ্ঠিত হৈ গৈছে তাৰ ভিতৰত বত্ৰিছখন জিকিছে ইণ্ডিয়াই আৰু চৌৰাল্লিছখন জিকিছে অষ্ট্ৰেলিয়াই তাৰ ভিতৰত ড্ৰ হৈছে ঊনত্ৰিছখন আৰু টাই হৈছে এখন এনেকুৱা ধৰণৰ ৰিজাল্ট দেখিবলৈ পোৱা যায় সেইফালৰ পৰা চাবলৈ গ'লে অষ্ট্ৰেলিয়াত শ্লাইটলি আগত থাকিবই কাৰণ তেওঁলোকৰ টিমটো এটা সময়ত দুধৰ্শ আছিলে এতিয়াও দুধৰ্শই চাবলগীয়া হ'ব গতিকে এইখিনিৰ পৰা আমি বহুত আলোচনা কৰিলোঁ মই আশা কৰিছোঁ এইটোৱে যে ৰাহানে চলক এক নম্বৰ কথা দেন বিৰা চুভমান গিল চলক বিৰাট কোহলী চলক ৰাহানে চুভমান গিল বিৰাট কোহলী আৰু লগতে পূজাৰা চলক এইকেইজন যদি চলি যায় ভাল ৰান কৰে নিশ্চিতভাৱে টেষ্টৰ এইকেইজন মানুহ হয় বিশেষকৈ পূজাৰাটো একদম হাতী টেষ্টৰ মানুহ ৰাহানেতো হাতী টেষ্টৰ মানুহ হয় বাকী চুভমান গিলোঁ এতিয়া ভাল ফৰ্মতে আছে কোহলীয়েও যদি ভাল খেলে চুভমানো ভাল খেলে বাকী এই দুজনেও যদি টেষ্ট খেলা মেইন প্লেয়াৰ যদি পূজাৰা আৰু ৰাহানেও যদি অৱদান দিয়ে ভাল ৰান হ'ব বাকী বলাৰসকলৰ ওপৰতো বহুত নিৰ্ভৰ কৰিব চিৰাজ আৰু স্বামীয়ে প্ৰথমতে উইকেট ল'ব লাগিব বাকী স্পিনৰ ক্ষেত্ৰত ইমান হয়তো সহায়ক নহ'ব বাকী পিটছ ৰিপৰ্ট কেনেকুৱা হ'ব দুয়োটাৰ প্লেইং ইলেভেন কেনেকুৱা হ'ব আৰু বতৰৰ বতৰা কেনেকুৱা এই সকলোবিলাক যিবিলাক কথা আছে এইবিলাক আমি চাই লোৱা হওঁ ভাৰতৰ প্লেইং ইলেভেন এনেকুৱা হ'ব পাৰে ৰোহিত শৰ্মাৰ অধিনায়ক শুভমান গিল চিত্তেশ্বৰ পূজাৰা বিৰাট কোহলি আজিংকে ৰাহানে কে এছ ভৰত বা ঈশান কিজন দুজনৰ ভিতৰত কোনোবা এজনেহে স্থান পাব গতিকে ইয়াত অলপ সন্দেহ আছে এইটোৰ ক্ষেত্ৰত কে এছ ভৰত খেলি আছে নিয়মীয়াভাৱে গতিকে তেখেতে পাব লাগে তেনেকুৱা লাগিছে ৰবীন্দ্ৰ জাদেজা থাকিব অশ্বিন থাকিবও পাৰে নাথাকিবও পাৰে অশ্বিন উমেশ যাদৱ আৰু জয়দেৱ উনাতকত এওঁলোক তিনিজনৰ ভিতৰত এজনে পাব কাৰণ পেচ ফ্ৰেণ্ডলি যদি উইকেট হয় বেছিকৈ স্পিনাৰ খেলোৱাটো ভাল নহ'ব সেইটো আমি আগতেই দেখি থৈছোঁ ইয়াৰ আগৰখন ডব্লিউ টি চি ফাইনেলত কি অৱস্থা হৈছিলে স্পিনাৰ বেছি খেলাই বাকী চাৰ্দুল ঠাকুৰ থাকিব চিৰাজ থাকিব আৰু স্বামী থাকিব অষ্ট্ৰেলিয়াৰ প্লেইং ইলেভেনৰ কথা ক'বলৈ গ'লে ওসমান খোৱা যা ডেভিড ৱাৰ্ণাৰ মাৰ্ণাছ লাবুছেন ষ্টিভ স্মিথ ট্ৰেভিছ হেড কেমৰুন গ্ৰীণ এলেক্স কেৰি মিছেল ষ্টাৰ্ক পেট কামিনছ অধিনায়ক তেখেত নেথন লায়ন আৰু স্কট বলেন গতিকে এওঁলোকৰ বহুত শক্তিশালী লাইন আপ ইণ্ডিয়াৰটো শক্তিশালী কিন্তু এওঁলোকৰটো কিন্তু যথেষ্ট শক্তিশালী লাগিছে গতিকে টপ দুটা টিমৰ ফাইট হ'ব খেলখন হ'ব ইংলেণ্ডৰ কেনিংটন অ'ভেলত আৰু কেনিংটন অ'ভেলৰ যদি আপোনালোকে পিট্চ ৰিপ'ৰ্টটো চাই খেলুৱৈ আৰু দৰ্শকসকলে ইয়াৰ পিট্চ পচন্দ কৰে কাৰণ ইয়াত বেটাৰ আৰু বলাৰ দুয়োৰে মাজত তীব্ৰ প্ৰতিযোগিতা দেখিবলৈ পোৱা যায় প্ৰেছাৰৰ বাবে বাউন্স আৰু মুভমেণ্ট ইয়াত থাকে উল্লেখযোগ্য যে ইয়াৰ পিটছ লেহেমীয়া হয় অৰ্থাৎ শ্ল' হয় ইয়াত ৰাণ কৰাটো যথেষ্ট কঠিন আৰু প্ৰত্যাহ্বানমূলক হয় খেল আগবঢ়াৰ লগে লগে পিট্চৰ অৱস্থা শোচনীয় হৈ আহে আৰু শেষলৈ পেছাৰসকলৰ দমন ইয়াত দেখিবলৈ পোৱা যায় বতৰৰ বতৰৰ যদি আপোনালোকে কথা চাবলৈ যায় বতৰ কোনো খেলি মেলি নাই কোনো বৰষুণৰ সম্ভাৱনা নাই এতিয়া দেখুৱালৈকে একো নাই যদি সেইটো সময়ত কিবা হয় আমি সেইটো কথা ক'ব নোৱাৰিম কিন্তু বৰ্তমান সময়ত দেখুওৱা মতে কোনো ফৰকাছ তেনেকুৱা নাই বৰষুণৰ গতিকে ডব্লিউ টি চিৰ ৰিভিউটো ইমানেই আছিলে মই ভাবিছোঁ যে ইণ্ডিয়াই জিকক বহুদিন আই চি চি ট্ৰফি জিকা নাই আই চি চি কিবা ইভেণ্ট জিকা নাই ন বছৰেই হ'ল দহ বছৰেই হ'বলৈ হ'ল এটা দশকেই পাৰ হৈ গ'ল আজিলৈকে কোনো তেনেকুৱা ট্ৰফি জিকিবলৈ সক্ষম হোৱা নাই তেৰ চনৰ পাছৰ পৰা গতিকে আমি আশা কৰিছোঁ যে এইবাৰ অষ্ট্ৰেলিয়াক হৰুৱাই পেলাই ইণ্ডিয়াই এইটো ট্ৰফী দখল কৰিবলৈ সক্ষম হওক ডব্লিউ টি চি ফাইনেল জিকি ট্ৰফী দখল কৰিবলৈ সক্ষম হওক আৰু আমি যদি ক'বলৈ যাওঁ ইণ্ডিয়াই অষ্ট্ৰেলিয়াত অষ্ট্ৰেলিয়াত গৈ পেলাই অষ্ট্ৰেলিয়াক ঘৰতে সৰুৱাই থৈ আহিছে সেইটো আটাইতকৈ ডাঙৰ কথা অষ্ট্ৰেলিয়াত গৈ পেলাই যিহেতু তেওঁলোকে সৰুৱাইছিলে গতিকে এডভান্টেজ আছে কিন্তু সেইটো সময়ত পণ্ট আছিলে পণ্টক মিছ কৰিব ইণ্ডিয়ান টিমে পণ্ট নোহোৱাটো কিন্তু বহুত সমস্যা হৈছে আৰু বুমৰাহ এইটো কথা মই পাহৰি গৈছোঁ ক'বলৈ বুমৰাহ বুমৰাহ নথকাটো কিন্তু সমস্যাৰ সৃষ্টি হ'ব গতিকে বুমৰাহ আৰু পণ্ট নথকাটোৱে কিন্তু বহুত দুখ দিব যিহেতু আমি যদি চাবলৈ যাওঁ ইয়াৰ আগৰ ছিৰিজ অষ্ট্ৰেলিয়াত অষ্ট্ৰেলিয়াত গৈ পেলাই সৰুৱাই থোৱা অহা ছিৰিজটোত তাত কিন্তু পণ্টে ভাল খেলিছিলে সেইটো চাব লাগিব গতিকে পণ্টৰ কথা মনত আছে পণ্টক কিন্তু বহুত মিছ কৰিব পণ্টে যিটো দিছিলে খেল সেইটো ইচান কিচন বা কেছ ভৰাটো একদম দিব নোৱাৰিব পণ্টৰ খেলটো সেইকেইজন উইকেট কিপাৰটোৱে পণ্টৰ লগত তুলনা কৰি লাভ নাই গতিকে পণ্টৰ কথে বেলেগ আছিলে টেষ্ট মেচৰ ক্ষেত্ৰত টেষ্ট মেচ জিকোৱাৰ ক্ষেত্ৰত কিন্তু মুখ্য ভূমিকা লৈছিলে তেখেতে যিটো এটেকিং কৰে গোটেই বলিং লাইনত ভাঙি ভাঙি পেলাই বলিং লাইন আপৰ মনোবল ভাঙি চুৰমাৰ কৰি দিয়ে তেনেকুৱা এজন বেটাৰ আছিলে গতিকে পণ্ নথকাতো কিন্তু ইণ্ডিয়াৰ কাৰণে বহুত বেছি মাইনাছ পইণ্ট পইণ্টৰ যিটো অভাৱ পণ্টৰ যিটো অভাৱ আছে সেইটো কেনেকৈ পূৰণ কৰে সেইটো চাবলগীয়া হ'ব এই টেষ্ট মেচখনত এই ফাইনেলখনত গতিকে মই আশা কৰিছোঁ যে ইণ্ডিয়া যি কওক সকলোৱে ভাল বেটিং ভাল বলিং প্ৰদৰ্শন কৰক আৰু বহুদিনৰ মূৰত এটা ট্ৰফি ইণ্ডিয়াই জিকিবলৈ সক্ষম হওক তাকে আশা কৰি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ভাল লাগিলে যদি এটা লাইক দিব শ্বেয়াৰ কৰিব আপোনালোকে শ্বেয়াৰ নকৰে বহুতে আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব ছাব্সক্ৰাইব কৰি ঘণ্টাটো নদবা কিছুমান মানুহে ভিডিঅ'টো চাই গুচি যায় তাৰ ফলস্বৰূপে আমাৰ চেনেলটো আগ নাবাঢ়ে গতিকে আমাৰ চেনেলটো আগবাঢ়িবলৈ হ'লে আপোনালোকে এইখিনি কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব তেতিয়ালৈকে ধন্যবাদ